অসম মিজোৰাম সীমান্তৰ অব্যাহত আছে উত্তেজনা টেংকাৰৰ চালক আৰু হেণ্ডিমেনৰ ৰহস্যজনক মৃত্যু কেন্দ্ৰ কৰি বৃহস্পতিবাৰ হৈছিল প্ৰতিবাদ মিজোৰাম আৰক্ষীৰ জিম্মাত মৃত্যু হৈছিল নিৰ্পেন সিং নামৰ হেণ্ডিমেনজনৰ নিশা মন্ত্ৰী পীয়ুষ হাজৰিকা ঘটনাস্থলীত উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি মৃতদেহ চমজি ল'বলৈ এতিয়াও কিন্তু অমান্তি হোৱা নাই পৰিয়াল আৰু পৰিয়ালৰ লগতে প্ৰতিবাদী জনতাক সৈমান কৰাবলৈ সক্ষম হয় মন্ত্ৰী পীয়ুষ হাজৰিকা উল্লেখ যে তেল ভৰ্তি টেংকাৰ লৈ মিজোৰামলৈ যাত্ৰা কৰা চালক প্ৰবন সিঙৰ মিজোৰাম ভিতৰত আক্ৰমণত মৃত্যু হোৱাৰ অভিযোগ উঠিছে এই ঘটনাৰ পিছতে মিজোৰাম আৰক্ষীয়ে হেণ্ডিমেন নিৰ্পেন সিঙক গ্ৰেপ্তাৰ কৰি জেললৈ চালান দিয়ে ইয়াৰ পিছতে জেলৰ ভিতৰতে নিৰ্পেন সিঙৰ মৃত্যু হোৱা বুলি জনাই মিজো আৰক্ষীয়ে শিলচৰ আৰক্ষীক মৃতদেহ চমজাই দিয়ে এই ঘটনাৰ পিছতে প্ৰতিবেদন উত্তাল হৈ পৰিছে শিলচৰ আৰু শেহতীয়াকৈ মন্ত্ৰী পীয়ুষ হাজৰিকা ঘটনাস্থলীত উপস্থিত হয় আৰু যিসকল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে যিসকলে তেওঁলোকক সৈমান কৰিবলৈ সক্ষম হয় যদিও এতিয়াও কিন্তু চেপা উত্তেজনা বৰ্তমান বিৰাজ কৰি আছে কালি ঘাইপথ অৱৰোধ কৰি তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল এনেদৰে ট্ৰাক চালক হেণ্ডিমেনসকলে নিজৰ নিৰাপত্তা বিচাৰি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে মিজোৰাম আৰক্ষীৰ হাতত থকাৰ পিছতে কেনেদৰে আচলতে এই নিৰ্পেন সিঙৰ মৃত্যু হ'ল তাক লৈ প্ৰশ্ন উত্থাপন হৈছে আৰু এই মুহূৰ্তত পোনপটীয়াকৈ গোচল শিলচৰলৈ অনিৰ্ধ লস্কৰ আছে আমাৰ সৈতে অনিৰ্ধ শেহতীয়া পৰিস্থিতি আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ নিশা মন্ত্ৰী পীয়ুষ হাজৰিকা উপস্থিত হৈ প্ৰতিবাদী জনতাক সৈমান কৰাবলৈ সক্ষম হৈছে শেহতীয়া কেনেধৰণৰ পৰিস্থিতি শিলচৰত হয় ৰশ্মিতা ৰামপ্ৰসাদপুৰ যিটো ধলাইৰ সমষ্টিত য'ত আমি গোটেই দিন যোৱাকালি গোটেই দিন আমি দেখিছোঁ কেনেদৰে পৰিস্থিতি আছিলে যোৱাকালি ৰাতি 11:30 যেতিয়া মিনিষ্টাৰ পীয়ুষ হাজৰিকা গৈ পায় ডি চি আৰু এছ পি কাছাৰৰ ডি চি আৰু এছ পিক লগত লৈ গৈ যেতিয়া নৃপেন সিঙৰ ঘৰত পৰিয়ালৰ লগত কথা বাৰ্তা কৰি ঘোষণা কৰে 2 লাখ কৰি দিয়া হ'ব নৃপেন সিঙৰ পৰিয়ালক আৰু যিমানখিনি ডিমাণ্ডছ আছে ডিমাণ্ডছৰ মাজত যিটো ইনভেষ্টিগেশ্যনৰ কাৰণে মিজোৰাম চৰকাৰৰ লগত কথা পাতিব আৰু এইটোও নহয় এটা দলক লৈ যাব যিবিলাক দলে ডিমাণ্ডছকেইটা আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কথা বাৰ্তাৰ কাৰণে পীয়ুষ হাজৰিকাই লগ কৰি দিব এইবিলাক চব কথা বাৰ্তাৰ পিছত গৈ যোৱাকালি গোটেই দিন নৃপেন সিঙৰ ডেড বডি একচেপ্ট কৰা নাই কিন্তু ৰাতি 11:30 পিছত যেতিয়া মন্ত্ৰী পীয়ুষ হাজৰিকা গৈছে তাৰপিছত জিম্মা লৈ লৈছে নৃপেন সিঙৰ ডেড বডিৰ ৰশ্মিতা যিহেতু মিজো দুৰ্বৃত্তৰ আক্ৰমণ কৰাৰ সন্দেহ কৰা হৈছে লগতে মিজোৰাম আৰক্ষীৰ হাতত থকা অৱস্থাত কেনেদৰে আচলতে মৃত্যু হ'ল সেয়া প্ৰশ্ন উত্থাপন হৈছে গতিকে সকলো বিষয়ত মিজোৰাম প্ৰশাসন বা মিজোৰাম চৰকাৰৰ সৈতে এই সন্দৰ্ভত অসম চৰকাৰ কিবা কথা বতৰা হোৱাৰ সম্ভাৱনা আছে নেকি যিহেতু প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু পৰৱৰ্তী দিনতো সেইটো অসমৰ পৰা যাব চালক হেণ্ডিমেনসকল গতিকে তেওঁলোকৰ নিৰাপত্তা কি হ'ব যি নিৰাপত্তা বিচাৰি কালিৰ দিনটোত যথেষ্ট সংখ্যক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে জেশমিতা এইটো এটা ডাঙৰ প্ৰশ্ন সেইটোৰ কাৰণে যোৱাকালি আমি যেতিয়া দেখিছোঁ এটা মিজোৰাম নাম্বাৰ প্লেট আছিলে সেই ট্ৰাকৰ ভাংচুৰ যেতিয়া ৰামপ্ৰসাদপুৰ হৈছে এই ট্ৰাকখনত লাইলাপুৰত ৰখাই দিয়া হৈছে মিজোৰামত যাব দিয়া নাই কিয়নো সেইটো ইফালে গ'লে এটা ৰিপাৰ্কেশ্যন হ'ব পাৰে কিবা সেইফালৰ পৰা যে অসমৰ ট্ৰাক এটা মিজোৰামৰ পৰা আহিব এইবিলাকত ভাংচুৰ হ'ব পাৰে যিটোৰ কাৰণে এটা কাছাৰ জিলা প্ৰশাসনে গম পাইছে কালি বহুত পুলিচ ফ'ৰ্চো তাতে আছিলে কালি ৰাতিও আছিলে এতিয়া কিমান কম কৰিছে আমি অলপ পিছত গম পাই যাম কিন্তু এই কথাটো হ'ল যে এই যে মিজোৰামৰ লগত কেনেকুৱা মিজোৰাম পুলিচৰ লগত কেনেকুৱা আৰম্ভ কৰিব কথা বাৰ্তা আমি জানো কেনেদৰে পৰিস্থিতি কাছাৰ পুলিচ আৰু মিজোৰাম পুলিচৰ যোৱা বছৰ কি হৈছে আমি পাহৰি যোৱা নাই আৰু এইবিলাকৰ মাজত এই ইনভেষ্টিগেশ্যনটো কিমান দৰে লৈ যাব পাৰিব সেইটো চাব লাগিব এতিয়া মিনিষ্টাৰে এটা আশ্বাসন দিছে যে ইনভেষ্টিগেশ্যনৰ কাৰণে যিমানখিনি কৰিব লাগে কৰিব আসাম চৰকাৰে অৰ্থাৎ আজিৰ দিনটোত অসমৰ বা শিলচৰ পৰা কোনো ধৰণৰ ট্ৰাক চলাচল কৰা নাই মিজোৰামলৈ যোৱাকালি যোৱা নাই ৰশ্মিতা যোৱাকালি যোৱা নাই ৰাতি আমি নিজে স্পটত আছিলোঁ আমি দেখিছোঁ কিয়নো নৃপেন সিং আৰু প্ৰবীণ সিং ড্ৰাইভাৰ আছিলে আৰু নৃপেন সিং হেণ্ডিমেন আছিলে সেইবিলাকে অইল টেংকাৰ লৈ মিজোৰামত যায় কালি আমি নিজে দেখিছোঁ ৰাতিপুৱা বহুতকেইটা অইল টেংকাৰ নিজেই ৰামপ্ৰসাদপুৰৰ পৰা বেক কৰি লৈছে মিজোৰামত যোৱা নাই আজি পৰিস্থিতি অলপ ঠিক হ'ব লাগে কিয়নো কালি যেতিয়া বডি লৈ লৈছে এতিয়া পৰিস্থিতি ঠিক হ'ব আজি ট্ৰাকবিলাক অলপ অলপ লাহে লাহে যাব নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ অনিৰুদ্ধ আপোনালৈ আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে পৰিস্থিতি কিছু খাম কাটিছে যদিও মনত কিছু শংকা আছে চালক হেণ্ডিমেনসকলৰ যিহেতু মিজোৰামলৈ প্ৰত্যেকবাৰ এই শিলচৰৰ পৰা এনেদৰে প্ৰত্যেক দিনতে অহৰহ ট্ৰাক বা চলাচল কৰি থাকে যি গাড়ীৰ তেলৰ টেংকাৰেই হওক বা অন্যান্য যিসমূহ যান বাহনেই হওক সেইসমূহ চলাচল কৰি থাকে তাৰপিছতেই এই চালক হেণ্ডিমেনৰ এই
আকস্মিক মৃত্যু কেন্দ্র করে যথেষ্ট উত্তেজনাপূর্ণ পরিস্থিতির সৃষ্টি হয়েছিল কালি দিনটির প্রতিবাদী কার্যসূচী রূপায়ণ করা পরিলক্ষিত হয়েছিল আর পরিয়ালে নৃপেন সিংহর মৃতদেহ সমজি লোবলে অস্বীকার হয়েছিল যদিও নিশার ভাগত মন্ত্রী পীয়ূষ হাজরিকার ঘটনাস্থলীত উপস্থিত হয়ে পরিয়ালের সঙ্গে কথা বতরা পতার পিছতে নৃপেন সিংহর মৃতদেহ ইতিমধ্যে পরিয়ালে সমজি লৈছে কিন্তু ইতিমধ্যে আমি জানাইছো যে চেপা উত্তেজনা এতিয়াও বিরাজ করে আছে অসম মিজোরাম সীমান্তত ফলে উদালগুড়ির বিদ্যুৎপৃষ্ট হয়ে তিনগুলো শ্রমিকর মৃত্যু দলঙ্গর খুঁটার কাম করে আছে শ্রমিক কেজনে উদালগুড়ির সপন গাঁর কালাঝারত শোকাবহ ঘটনা মৃত শ্রমিক কেজন হয়েছে আব্বাস আলী ফকির আলী আর ঘেরু আলী আন তিনজন শ্রমিকক সংকটজনক অবস্থা চিকিৎসালয় ভর্তি করা হয়েছে ইয়ার ভিতর এগারী মহিলা শ্রমিকও আছে কোনোবা জানাইছো যে উদালগুড়ির বিদ্যুৎপৃষ্ট হয়ে তিনগুলো শ্রমিকে করুণ মৃত্যু সাবতি লৈছে দলঙ্গর খুঁটার কাম করে আছিল আর শ্রমিক কেজনী সেই সময়সাতেই সংঘটিত হয়েছে শোকাবহ ঘটনাটি মৃত শ্রমিক কেজন হয়েছে আব্বাস আলী ফকির আলী আর ঘেরু আলী বহুত দায়িত্বপূর্ণ বস্তু এতে লাগিলে গোটাই কিন্তু মানে মরি যাব রাতে আমার ঝগড়া হয়েছে এই কারণে তে পাতো আমি কই আছো আর মানুষ হাকি আছে আমার লেবারবিল কইব পারিব পিছত আমি কই আছো যে হে দেখ সাবি কই আছো আর কই আছো এই রশিটা তাতে আর বান্ধিছে বান্ধি কয় ঠেল হ্যাঁ গাড়ি যে চালায় সেইটো হসপিটাল আছে হ্যাঁ তো জবরদস্ত গালি দিয়ে আছে তিনজন মানুষ কই আছে যে লাগিছে লাগিব লাগিব হ্যাঁ তো গাড়ি দে নালাগে নালাগে এনেকে কই আছে তারপর আমি তাতে পড়ি গল লগে লগে জুই লেগে গেল লেগে একটা লগে লগে একদম ধোঁয়া উলাই গেল হুড়স্থল একটা সৃষ্টি হয়ে গেল